दे दे तो जल्दी आना मैं इतना रखी आसो अ दे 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 ओय ओय साना कि माल बे तक पठाब पारे ओय तर तारे खबर दे किओ की होल बे हाँ बे प्रथम देखा लगे लगे तक प्रेम पड़ गल और ये मानस शब्द इष्ट करी दे बेसिक दुख पाला निकी ना ना पा अलग भल्क चलो लगे थैंक यू हेलो आज जे कल फ्रेंड एजी घर जाओ अक नोट जानवलगा अच्छा पिछे अपनी रास्ता एने आनक हेल्प करके अन्य क्या काम आए ना ना मैं बी एस सी करो लास्ट सेम तुम मैं एबार बी ए फार्ष्ट सेम मैं गई थको ना पलम हो जाके ठीक है शुनास पीछे तुम नाम तो मैं जिया मैं निहाल जान मैं जाना किने को जानिला अच्छा अच्छा तुम नम्बर तो पा निकी मैं जेने तुम नाम तो विचार लैस तुम्हें मोर नम्बर तो तेने विचार लबा हेलो जिया होइने ओ होय कुने कोले नो जा तुम नम्बर विचार तुम मैं इतनी तो आसने अक निहारे गोले भल पाल है अच्छा ठीक है निहार हम ने थैंक यू तो आमार फेमिली कथा ऊल ना आजिपर दुबस आगते मार देवतार एट कार एक्सिडेंट मृत्यु हल तर दादा और मे दादा इंजिनियर बेसिभाग समय घर पर बाहर थके कब मैं अक थको घर अकिया गम पा इट्स सरी कब ना दिया जीत मैं तुमक भल पा तुम्हारे अधिकार आज भलपा मैं चुन गमे नपाओ आम घर देता और मैं मा सौते ढुकैसे देवत मोर कारण सको हम दिए मन बेहतर नागे बोला बहुत देरी हम
মরম দিবানে মরমি মোক হ্যালো অ কোয়া কোন আছ তুমি জাস্ট কলেজৰ পৰা উলালো ঠিক আছে মই তোমাৰ ৰাস্তা লক কৰিলাম অ আহিবি তুমি বহুত বহুত কইলা নাই বাই দ্য ওয়ে কংগ্রেচুলেশন ডিগ্রি কমপ্লিট উইথ ফার্স্ট ক্লাস আই এম সো হ্যাপি থ্যাঙ্ক ইউ বাট মই হ্যাপি নহয় কিয় তুমি কিয় হ্যাপি নহয় কি হল তোমার তুমি তো জানাই মোৰ সপোন কথা বো যত মোৰ মা দেউতাৰ আশা জড়িত হৈ আছে সো মই এতিয়া বেংগালোৰ যাব লাগিব ইঞ্জিনিয়ারিং কাৰণে সেইটোতো বেছি ভাল হ'ব ৰে যাবতো লাগিবই তার আগতে আমার সম্পর্কটো কথা ঘর কোৱাটো ভাল হ'ব নেকি না এতিয়া নালাগে দিয়া আগতে মই কমপ্লিট কৰি আহোঁ তাৰপিছত ঘৰত যাম একলগে বিয়া খন পাতিম তেতিয়ালৈকে বহুত দেৰি হৈ যায় নেকি সব ঠিক হৈ যাব তুমি চিন্তা কৰিবই নালাগে আৰু আমি তো ফোনত কথা হ'লে নেকি এটা বেলা ভাইটি ক'ত আছ তই অঁ দাদা মই নেৰলত আছো কচোন কি হ'ল অঁ তই ঘৰলৈ আহি সোনকালে ৰেডি হচোন মানে তই মোৰ অলপ ওলাই যাব লাগিব ঠিক আছে দাদা হ'ব দিয়া অঁ নিয়ন মই যাব লাগিব আৰে ক'ত যাওঁ তই নাজানো দাদা বোলে কিবা কাম আছে মোকো মাতিলে তোক মই আবেলি লগ কৰিম দে অ'কে হ'ব দে যা দাদা ক'ত যাওঁ নকলি যে বলচোন গ'লে সকলো গম পাবি তোক আজি মই এজন স্পেচিয়েল মানুহক লগ কৰাই দিম কোন স্পেচিয়েল হয় ইমান গ'লে গম পাবি নহয় এতিয়া ব'ল ভাইটি তোক যে মই কৈছিলোঁ স্পেচিয়েল মানুহজনী এইজনীয়ে জিয়া অ হেল্ল' কোৱা এটা ডাঙৰ কথা আছে ডাঙৰ কথা কি কথা কোৱা মোৰ কাৰণে দেউতাই ল'ৰা চাইছে ল'ৰাজন হেনো ভাল ডাঙৰ ইঞ্জিনিয়াৰ এতিয়া মই কি কৰোঁ বাহ ভাল আছে কিয় হৈ যোৱা কি আছে চব সময়তে ইমানে ভাল নাপাওঁ মই মইহে জানো কিমান টেনশ্যনত আছোঁ চৰি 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 তুমি এটা কাম কৰা যদিহে ল'ৰাজন সঁচাকৈ ভাল তেনেহ'লে তাক মাতি আনি আমাৰ ৰিলেশ্যনৰ কথা কৈ দিয়া সি নিশ্চয় বুজি পাব আচ্ছা ঠিক আছে তুমিও কিন্তু মোৰ লগত থাকিব লাগিব নাই নাই তুমি একোৱে টেনশ্যন ল'ব নালাগে তুমি অথবা মই কোৱা ধৰণে সকলো ক'বা আৰু মোৰ মাথোঁ চাৰিমাহ মানে কমপ্লিট হ'ব বাকী আছে দিয়া তেতিয়াহ'লে হ'ব দিয়া অ' ভাইটি কি হ'ল এনেকৈ থ লাগিলে যে নাই নাই একো নাই লগ পাই ভাল লাগিল তহঁতে কথা পাত মই গাড়ীতে আছোঁ ইয়াৰ অকণমান লাজটো বেছি তুমি বেয়া নাপাবা দেই নাই নাই একো নাই হেল্ল' কি হৈছে তোমাৰ কালিৰ পৰা ফোন কৰি আছোঁ
কিয় ফোনটো কাটি দিয়াছা? তুমি এটো কৈছিল লগ কৰিবলৈ? নাই দিয়া, আমাৰ মাজত যে কিবা আছে আমি পাহৰিব লাগিব। মই পাহৰিব চেষ্টা কৰিছোঁ। দাদাক তোমাক মই বহুত দেখি আৰু মই দাদাক আশা ভংগ কৰিব নিবিচাৰোঁ। তুমি মোক পাহৰি যোৱা তই কেনেকৈ ভাবিলি তোৰ প্ৰেম মই কাৰিনে সুখী হ'ব পাৰিম বুলি? বল এতিয়া মোৰ লগত দাদা। এয়া এই পাগলক তুমি চম্ভালা। ই মোৰ বাবে নিজৰ প্ৰেমক ত্যাগ কৰিব ওলাইছে, কিন্তু সি বুজা নাই ইয়াৰ সুখতে যে মোৰ সুখ। ঐ, তোৰ বাহিৰে মোৰ আছে কোন হা? তহঁতে থাক, মোৰ অলপ ইম্পৰ্টেণ্ট কাম আছে। আৰু জিয়া, কাইলৈ তোমালোকৰ ঘৰত যাম মই, তুমি দেউতাক কৈ থবা।